নমস্কাৰ কৃষক বন্ধুসকল বিশ্বনাথ এগ্ৰিফাৰ্ম চেনেলত আপোনালোকক পুনৰবাৰলৈ স্বাগতম জনাইছোঁ আৰু মই আপোনালোকক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু আপোনালোকে মোৰ চেনেলটো চাইছে আৰু মোৰ কমেণ্টটো কৰিছে মই পৰাপক্ষত যিমান পাৰোঁ কমেণ্টৰ উত্তৰ দিবলৈ চেষ্টা কৰিছোঁ আৰু আপোনালোকে জানে যে এইবাৰ লকডাউন তাৰ ওপৰত বতৰো ইমান বেয়া ধাৰাসাৰ আজি 3-4 মাহৰ পৰা বৰষুণ দি আছে তাৰ কাৰণে খেতিডৰা ইমান ভাল হোৱা নাই আৰু এইবাৰ কমকৈ খেতি কৰিছোঁ কিয়নো এতিয়া যেহেতু বজাৰ নাই আৰু বজাৰত উচিত মূল্য পোৱা নাযায় এতিয়া কিয়নো বাহিৰলৈ বস্তুবিলাক আমদানি ৰপ্তানি হোৱা নাই সেইকাৰণে এবাৰ খেতি ইমান কৰা নাই আৰু যিটো খেতি কৰিছোঁ অলপ চলপ তাকো এবাৰ বৰষুণৰ প্ৰভাৱত আপোনাৰ গোটেই নষ্ট হৈছে বুলি ক'ব পাৰি কিয়নো সময়মতে তাত আপুনি সাৰ পানী যোগান ধৰিব নোৱাৰে চাফা কৰিব নোৱাৰে মাটিটো গোটেই বোকা হৈ আছে পানী জমা হৈ আছে সেইকাৰণে এবাৰ খেতিটো ইমান ভাল হোৱা নাই তথাপিও মই আপোনালোকৰ আগত দুই এটাকৈ ভিডিঅ' আনিবলৈ চেষ্টা কৰি আছোঁ আৰু পৰৱৰ্তী পৰ্যায়ত মই আপোনালোকৰ কাৰণে ভাল ভিডিঅ' লৈ আহিবলৈ চেষ্টা কৰিম তাকে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ দেখুৱাম যে আপোনালোকে ঘৰতে আৱৰ্জনা যিটো আমি সাধাৰণতে বাৰী চুকে কোণে য'তে ত'তে আৱৰ্জনা পৰি থাকে ধৰক কলগছৰ পাত হওক কল যেতিয়া আমি কাটি এনে পেলাই দিওঁ তাক তেনেদৰে এনে নষ্ট হৈ থাকে কিন্তু সেইটোৰ আমি পচন সাৰ বনাই ল'ব পাৰোঁ যিটো পচন সাৰ অৰ্থাৎ সেউজ সাৰো বুলি কোৱা হয় পচন সাৰ আপুনি কেনেদৰে প্ৰস্তুত কৰি ল'ব পাৰে মই 2 বছৰৰ পৰা পচন সাৰ ঘৰতে তৈয়াৰ কৰি আছোঁ আপোনালোকক মই আজি সবিশেষ দেখুৱাওঁ পচন সাৰ কেনেকৈ তৈয়াৰ কৰা হয় পোনপ্ৰথমতে এইটো চাই লওক মই ইয়াত চালি এটা দিছোঁ এইটো ওপৰত মই 3 চলা টিন দিছোঁ ইয়াত আপোনাৰ 1 2 3 চলা আছে 3 ফুটি টিন হয় 3 ফুট ইনটু 9 ফুটৰ আপোনাৰ এইটো 9 ফুট তাৰ ভিতৰত ধৰক 8 ফুট মান লম্বা আছে আৰু এনেকৈ আপোনাৰ 6-7 ফুটি টিন আছে এইটো মই ওপৰত পানীৰ প্ৰটেকশ্যনৰ কাৰণে দিছোঁ যাতে পানীটো ইয়াত জমা নহয় বাৰিষাৰ পানীটো যেতিয়া ধাৰাসাৰ পানী আহিব তেতিয়া পানীটো জমা নহয় আৰু এইটো চাওক মই ইয়াত প্ৰায় 2 ফুট মান গাঁত খান্দি লৈছোঁ 24 ইঞ্চি গাঁত খান্দি ইয়াত কি কৰিছোঁ মই এয়া চাওক পুৰণা বস্তা এইবিলাক বস্তা মই ইয়াত তলত পাৰি দিছোঁ প্লাষ্টিক পাৰি দিলে হ'ল বা আপুনি চিমেণ্টৰ বস্তা যদি পায় চিমেণ্টৰ বস্তা আনি ভালকৈ পাৰি দিয়ক আৰু ছাইডতো আপোনালোকে এনেকৈ লগাই দিয়ক তাৰপিছত আপোনালোকে কি কৰিব পচা আৱৰ্জনা যি থাকে পচা আৱৰ্জনা লেয়াৰ এটা দি দিয়ক তাৰপিছত গোবৰৰ এটা লেয়াৰ দি দিয়ক ক্ৰমান্বয়ে পচা জাবৰৰ লেয়াৰ এটা দি দিয়ক আকৌ গোবৰৰ লেয়াৰ দি দিয়ক এয়া চাবলৈ পাইছে মই এয়া জাবৰ দিছোঁ এইটো জাবৰটো মই বাৰীটো চাফা কৰিছিলোঁ তাৰ পৰা যিটো আৱৰ্জনা ওলাইছিলে যিটো ঘাঁহটো আছিলে মই অলপ পচিবলৈ থৈ দিছোঁ বাহিৰত এয়া মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ এইটো চাওক কলগছৰ পাত মই এনেদৰে থৈ দিছোঁ ইয়াত চাওক মই কল কাটি এনেদৰে টুকুৰা কৰি দিছোঁ এইটো কৰিলে কি হ'ব আপোনাৰ সোনকালে ডিকম্প'জ হৈ যায় সোনকালে আপোনাৰ সাৰলৈ পৰিণত হৈ যাব যদি আপোনালোকে গোটা কলগছ আপুনি আনি পেলাই ইয়াত ভৰাই দিয়ে কিন্তু তেতিয়া পচিবলৈ আপোনাৰ হয়তো বহুত সময় লাগিব পাৰে এইটো আপোনাৰ 6 মাহত এইটো সম্পূৰ্ণ পচি পেলাই ডিকম্প'জ হৈ যাব ইয়াত মই আৰু ভালকৈ লেয়াৰ ইমানটোলৈকে ধৰক মই আৰু ইয়াত 2 ফুট আছেতো আৰু ওপৰত 1 ফুট 1.5 ফুটলৈকে ওখ কমপ্লিট কৰি দিম তাৰপিছত কি কৰি দিম ইয়াত মই গোবৰেৰে ওপৰত সম্পূৰ্ণভাৱে ঢাকি দিম যাতে ভিতৰত বতাহটো সোমাব নোৱাৰে আৰু গোবৰৰ যিটো হিট জেনেৰেট হয় গোবৰে কি কৰিব সম্পূৰ্ণ এইটো গৰম কৰি ভিতৰি ইয়াক পচাই দিব আৰু জানে যে গোবৰত বিভিন্ন ধৰণৰ বেক্টেৰিয়া থাকে সেই বেক্টেৰিয়াবিলাকে কি কৰিব তাত পচন সাৰৰ ৰূপত পৰিণত কৰি দিব ইয়াত আপোনালোকে বিচাৰিলে কিবা কালচাৰো পায় কালচাৰবিলাক দিও আপুনি পচাব পাৰে বা আপুনি ট্ৰাইকোডাৰ্মা দিব পাৰে ট্ৰাইকোডাৰ্মা দিলে কি হ'ব আপোনাৰ ফাংগাছ এফেক্ট কম হ'ব যদি এইটো আপুনি পিছত খেতিত প্ৰয়োগ কৰে মই আজি আপোনালোকক দেখুৱাইছোঁ পচন সাৰ আপুনি সহজতে আপোনালোকে একো নালাগে ইয়াত জাবৰ জোথৰ আপুনি পেলনীয়া সামগ্ৰী যিমান থাকে আপোনাৰ তাত প্লাষ্টিকৰ পাত্ৰ হ'ব নালাগিব আপোনাৰ ধৰক লোহাৰ পাত্ৰ এইবিলাক যিটো নপচে সোনকালে সেইবিলাক দিব নালাগে আৰু ডাঙৰ ডাল চাল এইবিলাক দিব নালাগে অলপ কুমলীয়া ডাল চালো আপোনালোকে দিব পাৰে যিটো সোনকালে পচি যায় আপোনালোকে এটা অংশ কি কৰিব ডাল চাল যদি থাকে সেইটো বেলেগে ঠাইত দি দিব আৰু যিটো পচা পাত চাত আপোনালোকে জমা কৰিব পাৰে ধৰক এনে আমাৰ বাৰীত চাৰিওফালে য'তে ত'তে পাত চাত পৰি থাকে খৰালি কালত সব আপুনি গুটাই ল'ব জমা কৰি ল'ব এটা খালত জমা কৰি দিব এইটো মই ক্ৰমে মাৰ্চ মাহৰ পৰা ইয়াত মই দিছোঁ এতিয়ালৈকে মই দি আছোঁ মই ইয়াত এটা লেয়াৰ জাবৰৰ দিওঁ তাৰপিছত এটা লেয়াৰ গোবৰৰ দিওঁ তাৰপিছত আকৌ জাবৰৰ দিওঁ আকৌ গোবৰৰ লেয়াৰ দিম ওপৰত যেতিয়া সম্পূৰ্ণ মোৰ হৈ যাব তেতিয়া আকৌ মই গোবৰৰ এটা অংশ দি পেলাই ইয়াক লেচি দিয়া নিচিনাকৈ আৰু কি কৰিব লাগিব প্ৰায় 3 মাহৰ পিছত ইয়াক পুনৰ এবাৰ ওলোটাই দিব লাগিব তেতিয়া কিন্তু আপোনাৰ আৰু ভাল
ভাল হ'ব এইটো চাব একদম মই পিছলৈ আপোনালোকক দেখুৱাম বুৰবুৰীয়া একদম আপোনাৰ কেঁচু সাৰৰ নিচিনা হৈ যাব একদম চাহপাতৰ যেনেকৈ চাহপাত থাকে তেনেকুৱা চাহপাতৰ আপোনাৰ কালাৰ আহি যাব আৰু ইয়াত আৰু আপোনাৰ খুব ধুনীয়া এটা আপোনাৰ সাৰ তৈয়াৰ হ'ব আপুনি 1-2 বিঘা মাটিৰ কাৰণে নিজে ঘৰতে এনেকৈ খাল এটা খান্দি পেলাই প্ৰস্তুত কৰি ল'ব পাৰে যদি খাল নাখান্দে আপোনালোকে কি কৰিব লাগিব ভেটি অলপ দি দিব ভেটা এটা দি দিব মাটিৰে চাৰিওফালে 6 ইঞ্চিমান ভেটা দি পেলাই তেনেকৈ কৰিব পাৰে যদি এটা কথা মনত ৰাখিব পানী জমা হ'ব নালাগে আৰু ওপৰৰ পানী ডাইৰেক্ট পৰিব নালাগে যদি ওপৰৰ পানী ডাইৰেক্ট আপোনাৰ পৰি যায় তেনেহ'লে কিন্তু পচিবলৈ বহুত সময় লাগিব গোবৰত যদি আপোনাৰ পানী বেছি জমা হয় তেতিয়া কিন্তু সোনকালে গোবৰ নপচে সেইকাৰণে আপোনালোকে মন দিব লাগিব যাতে পানী ডাইৰেক্ট ইয়াত জমা নহয় আৰু আপোনাৰ বাহিৰৰ পানী আহি পেলাই ইয়াত পৰিব নালাগে আৰু ওপৰত ডাইৰেক্ট সানলাইটটো যিটো ৰ'দৰ তাপটো পৰিব নালাগে তেতিয়া আপোনাৰ সোনকালে ডিকম্পোজ হৈ যায় যদি বেছি গৰম হয় তেতিয়া আপোনাৰ সোনকালে ডিকম্পোজ নহ'ব আৰু যদি বেছি ঠাণ্ডা হয় তেতিয়াও কিন্তু পানী হয় তেতিয়াও কিন্তু সোনকালে ডিকম্পোজ নহ'ব দুটা কথা আপোনালোকে মনত ৰাখিব আৰু অতি সহজ পচন সাৰ বনাবলৈ আপুনি যি দিয়ে তাত দিব পাৰে এয়া চাওক মই নেমু ছিঙি থৈছিলোঁ নেমু এনে পৰি আছিলে মোৰ মই ভাবিলোঁ এইটো পচি গৈছে মই ইয়াতে দি দিম সেইটো ডিকম্পোজ হৈ যাব এইটো আপোনাৰ সাৰলৈ পৰিণত হৈ যাব এয়া চাওক ঢকুৱা আছে মোৰ কলপাত আছে কল কাটি পেলাই মই যিটো গছ আছিলে সেইটো টুকুৰা টুকুৰি কৰি থৈ দিছোঁ যেতিয়া আদা ইয়াত পচি যাব ইয়াত মই দি দিম এইটো মই সম্পূৰ্ণ তেনেদৰে ফিল আপ কৰি দিম আৰু ইয়াক 6 মাহলৈকে মই এৰি দিম অহা যেতিয়া বাৰিষাৰ মই খেতি কৰিম তেতিয়া মই সম্পূৰ্ণৰূপে ইয়াক উলিয়াই ল'ম নহ'লে ইয়াৰ পৰা 4-5 বস্তা ধুনীয়া সাৰ ইয়াৰ পৰা প্ৰস্তুত হ'ব তাকে মই আজি আপোনালোকক দেখুৱালোঁ পচন সাৰ কেনেকৈ আপোনালোকে ঘৰতে প্ৰস্তুত কৰি ল'ব পাৰে ভিডিঅ'টো কেনেকৈ লাগিল জনাব আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো বজাই দিব যাতে পৰৱৰ্তী ভিডিঅ'বিলাক আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাব পাৰে ইয়াকে কৈ আজি ভিডিঅ'টো সমাপ্ত কৰিলোঁ ধন্যবাদ জয় আই অসম